হঠাৎ নদীত পৰিছিল তিনি বছৰীয়া পুত্ৰ। পুত্ৰক বচাবলৈ নদীত জাঁপ দিছিল পিতৃ, কিন্তু নিয়তিৰ পৰিহাস। নদীত উদ্ধাৰ হল পুত্ৰৰ মৃতদেহ। এতিয়াও সন্ধানহীন পিতৃ। তিতাবৰত সংঘটিত হৈছে এই শোকাবহ ঘটনা। শুকুৰবাৰে তিতাবৰ কাকুডঙা নদীত উদ্ধাৰ হৈছিল এটি তিনি বছৰীয়া শিশুৰ মৃতদেহ। দলঙৰ তলত উপঙি থকা শিশুটো উদ্ধাৰৰ পাছতেই সৃষ্টি হয় চাঞ্চল্যৰ। আৰক্ষীক খবৰ দিয়াত ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী। মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে আৰক্ষীয়ে। মই আপোনাৰ মোৰ বাৰীলৈ ওলাই আহিছিলোঁ। ওলাই আহোঁতে আপোনাৰ দলঙৰ পৰা মানুহ কিছুমানে জুমাজুমি কৰি আছে নদীখনলৈ। তো মই আহি পেলাই দেখিলোঁ আপোনাৰ আৰু মোৰ লগত আৰু চাৰিজনমান মানুহ আহিছিলে। এইফালে দেখিলোঁ এটা সৰু ল'ৰা নদীতে উপঙি আছে। তাৰপৰা উপঙি থকাৰ কাৰণে গোটেই দলংখিনিয়ে ক'লে যে পোলাটো তুলি দিয়া, তুলি দিয়া সকলোৱে ক'লে। সকলোৱে কোৱাৰ কাৰণে মই মৃতদেহটো নদীখনৰ ওপৰলৈ তুলি দিলোঁ। তাৰ পাছতেই জানিব পাৰে যে শিশুটিৰ পিতৃ নুমল বাক্তিও নিৰুদ্দিষ্ট হৈ আছে। সেয়ে স্থানীয় ৰাইজে সন্দেহ কৰা অনুসৰি পুত্ৰক বচাবলৈ গৈ কাকুডঙা নৈত নিৰুদ্দেশ হৈছে পিতৃও। নুমল বাক্তিক বিচাৰি এছ ডি আৰ এফৰ দলে পুৱাৰে পৰাই চলাই আছে অভিযান, কিন্তু বৰ্তমানেও কোনো সুংসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই পিতৃ নুমল বাক্তিৰ। আমি শুনিব পৰা মতে কালি বিয়লি বেলা তিতাবৰ জোনাকী মণ্ডল গাঁৱৰ এগৰাকী তিনি বছৰীয়া শিশু কাকডোঙা নৈ যি দেৱী বিসৰ্জন ঘাট আছে সেই ঘাটৰ ওচৰত শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল। আৰু সন্ধিয়া বেলালৈ শিশুটিৰ যিগৰাকী শিশুৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল শিশুটিৰ পিতৃও নিৰুদ্দেশ হৈ থকা খবৰ পোৱাই আৰু আমি সন্দেহ কৰিছোঁ যে স্থানীয় লোক হিচাপে নিহত শিশুটিৰ পিতৃগৰাকীয়েও হয়তো পুত্ৰৰ শোকত বা পুত্ৰক বচাবলৈ গৈ পেলাই সেই নৈতে জাঁপ দি বা বচাবলৈ যাওঁতে আকস্মিকভাৱে মৃত্যু আঁকোৱালি ল'ব পাৰে। কিন্তু এই পৰ্যন্ত তিতাবৰ আৰক্ষী প্ৰশাসন বা মহকুমা প্ৰশাসনেই হওক বা তিতাবৰ এছ ডি আৰ এফে উদ্ধাৰ অভিযান চলাই আছে, কিন্তু বৰ্তমান সময়লৈকে উদ্ধাৰ অভিযান সফল হ'বলৈ সক্ষম হোৱা নাই। আৰু আমি আশা কৰিছোঁ যদি যিগৰাকী শিশুৰ পিতৃ এই মুহূৰ্তলৈকে সন্ধানহীন হৈ আছে সেই ব্যক্তিগৰাকী আমি আশা কৰিছোঁ আৰু যে সুস্থ শৰীৰে উভতাটো আমি কামনা কৰিছোঁ। আৰু যদিও বা তেওঁ এই সংসাৰত নাই তেওঁ নশ্বৰ দেহ আমি অতি সোনকালে উদ্ধাৰ হোৱাটো কামনা কৰিছোঁ। তিতাবৰৰ পৰা মনজিৎ হাজৰিকা, অসম লাইভ 24।